লক্ষীমপুৰৰ সোৱণশিৰি নৈয়ে কাল ৰূপ ধাৰণ কৰিছে। বানপানীৰ সমান্তৰালকৈ খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে লক্ষীমপুৰত। আতংকিত হৈ পৰিছে নৈপৰীয়াৰ লোক। সোৱণশিৰি নদীত ভীমপৰা মথাউৰিৰ বালিঘাটত প্ৰবল খহনীয়াৰ সৃষ্টি হোৱাত ঘৰ দুৱাৰ ভাঙি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে নৈপৰীয়া লোকসকল। যিকোনো মুহূৰ্ততে ভয়ংকৰ বিপদ হ'ব পাৰে অঞ্চলটোত। জলসম্পদ বিভাগৰ অৱহেলাৰ বাবেই এই সমস্যাৰ সৃষ্টি হৈছে বুলি ভুক্তভোগীৰ মন্তব্য। কম দুখৰ বিষয়, আজি কত বছৰ চাই আছো, প্ৰত্যেক বছৰে বাৰিষা আহিলে হয়তো আমাৰ গৃহস্থ মাটি লোকচান, ঠিকাদাৰ পকেটত গৰম, আমি কি ভাষাৰে জনাম। ইমান দিনে গৈ কৈ আছো মাটি ভেটি সকলো শেষ হৈ গৈছে, আৰু অলপ সময় পিছতে এই খহনে কিছু সময় পিছতে এই দহ স্থানত পোৱাৰ লগে লগে এই মানুহখিনি, এই নৱালী পৰ্বত গাঁৱৰ মানুহখিনি ক'ত যাব, কি হ'ব ক'ব পৰা নাই। এই বানমন্ত্ৰী ডাঙৰীয়াক এই চেনেলৰ জৰিয়তে জনাব বিচাৰিছোঁ যে আপুনি আহি পিনি তদাৰক কৰক এই জেগাত কি হৈছে, ইমান কোটি কোটি টকা কাম কৰিছে, ক'ত গৈছে। আমিতো চকু মুদি আছোঁ নেকি, আমি চকুৱে দেখিছোঁ যদি, আমি সৰু মানুহ, আমাৰ কথা কোনো গুৰুত্ব নিদিয়ে। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াকো কৈছোঁ এই চেনেলৰ জৰিয়তে, আমাক বচাওক এই নৱালী কৈবৰ্ত গাঁও, অলপতে ক'ত যাব লাগিব, দিশহাৰা ভেটিহাৰা ঘৰহাৰা, ক'ত যাম, কি কৰিম, কোনে দিব আমাক, কি কৰিছে চৰকাৰে, কি চাই আছে। অতবছৰ কৈ আছোঁ আহে পকা পোচ তিনডাল, তাৰে দুডাল পেলাই এডালত থাকিয়ে যায়, কিমান এতিয়াও ভগা পোচে তাত থাকি গৈছে আপুনি চাওক। কিন্তু এই স্থানত আমি কৈছোঁ এই কোম্পানীক মানুহ কওঁ যে ইমান যে সহি আছে, আপুনি কিবা এটা ব্যৱস্থা নকৰে নেকি, কৈছে আমাৰ লগত এইটো চেংচন নাই, চেংচন যিমান আছে সেইকণে আছে, তাতে গোটেইখিনি তাতে মানুহ, আৰু তাতে নাও সম যন্ত্ৰ চব আছে, ইয়ালে এজন মানুহ এতিয়াও চাবলৈ অহা নাই। ইমান সহি মানুহ দোকান ৰাতিয়ে দিনে গৈ আছে, কিন্তু কোনো মানুহ এজনে ইয়াত চাবলৈ অহা নাই। মাননীয় আমাৰ বিধায়ক ছাৰো এতিয়ালৈকে অহা নাই, কি দেখা নাই নেকি আপোনালোকে নিউজ চেনেলেদি কি হৈছে এইখন, আপোনালোকে এবাৰ আহি অন্তত আমাৰ ৰাইজক চাই যাওক কি কৰিছে। লক্ষীমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।